পশ্চিম নলবাৰীৰ নতুন খেলুৱাত শ্ৰী শ্ৰী কালী পূজাৰ সভা মহোৎসৱত বিহুৰ সাজত যুৱতীৰ দ্বাৰা গঠিত এটা বেণ্ড পাৰ্টি দল। ইতিমধ্যে সামাজিক মাধ্যমত এই দলটোৱে যথেষ্ট চৰ্চা লাভ কৰিবলৈ সক্ষম হৈছে। সকলো আহিছে যুৱতীৰ এই বেণ্ড পাৰ্টি দলটো উপভোগ কৰিবলৈ। ৰঙালী বিহুৰ প্ৰাক্ষণত বিহুৰ সাজত বেণ্ড পাৰ্টি দলটোৱে সকলোকে মনোৰঞ্জন দিবলৈ সক্ষম হৈছে। গুৱাহাটীৰ বিজয়নগৰ দখলাৰ এইসকল ছাত্ৰীয়ে অসমীয়া কৃষ্টি বেণ্ড পাৰ্টি জীয়াই ৰখাৰ স্বাৰ্থত লগতে অৰ্থ উপাৰ্জনেৰে অধ্যয়নৰ খৰচ উলিওৱাৰ প্ৰয়াস কৰা কাৰ্যক এতিয়া সকলোৱে শলাগিছে। সংস্কৃতিবান ব্যক্তি হৰমোহন দাসৰ ব্যতিক্ৰমী চিন্তাৰে ছাত্ৰীসকলক প্ৰশিক্ষণ দি উলিওৱা হৈছে বেণ্ড পাৰ্টি দলটো। যুৱতীৰ এই বেণ্ড পাৰ্টি দলটোৱে ৰাইজক যথেষ্ট আমোদ দিয়ে।